মোৰ প্ৰবলেমটো কিয় নুবুজা হৈছা বাবু? তুমি আগতেতো এনেকুৱা নাছিলা। মোৰ বিয়া পতাৰ পৰা তুমি কিয় সলনি হৈ গলা? তুমিতো জানাই মই চাদৰ মেখেলা পিন্ধি কিমান বেয়া পাওঁ। ইমান লেতিয়াই পেতিয়াই চাদৰ মেখেলা পিন্ধি মই লক্ষ্মী বোৱাৰী হোৱাৰ এক্টিং কৰিব নোৱাৰো। মোক এইদৰে বাহিৰলৈ ওলাই যাবলৈ দিয়া। প্লিজ জুৰি, প্লিজ তুমি বুজিবলৈ চেষ্টা কৰা। এই গাঁৱত থকা দিনকেইটা অন্তত গাঁৱৰ বোৱাৰীবিলাক যেনেকৈ থাকে তেনেকৈ থাকাচোন, একো ক্ষতি নহয়। চহৰলৈ গ'লে যি ইচ্ছা সেয়াই পিন্ধিবা, কিন্তু ইয়াত থকা কেইদিন তুমি চাদৰ মেখেলাকে পিন্ধাচোন। পিন্ধিম মই চাদৰ মেখেলা, কিন্তু এটা কথা, মই এই মানুহখিনিৰ আগলৈ ওলাই যাবলৈহে মই চাদৰ মেখেলা পিন্ধিম। মানুহখিনি যোৱাৰ পাছত মই কিন্তু আকৌ এইদৰে এইবিলাক কাপোৰে পিন্ধিম, তেতিয়া কিন্তু তুমি মোক মানা কৰিব নোৱাৰিবা। ঠিক আছে, এতিয়া যোৱা চাদৰ মেখেলাযোৰ আনি পিন্ধাহি। বাহিৰত চাগে কুৰিহন ৰৈ ৰৈ আমনিয়ে পাইছে। আপোনাৰ বোৱাৰীয়ে দেখোন বাহিৰলৈ ওলাই নহায়ে হ'ল, নাহিবই নেকি? সিহঁত সেন্দুৰ দিয়া নিয়মকণ কৰাৰো সময় যাবই এতিয়া। ৰ'বাচোন ৰ'বা, লৰালৰিখন নকৰা, আহিব। মই তাইক চাদৰ মেখেলা পিন্ধিবলৈ দি থৈ আহিছোঁহে, পিন্ধি মেলি আহিব ৰ'বা। এইবিলাক চহৰীয়া ছোৱালী বিয়া পাতিলে এনেকুৱাই অসুবিধা হয়, অকণো সময়ৰ কাণ্ড জ্ঞান নাই নহয় এইবিলাকৰ। যোৱাচোন যোৱা, বোৱাৰীয়ে কি কৰিছে চাই আহাগৈ। অই অ ৰহিলা, মোৰ ল'ৰাটোৱে এইটো ভাল কাম নকৰিলে বুজিছেনে? গাঁৱৰ ছোৱালী এজনী অনা হ'লে মোৰ লগত মিলি জুলি খাব পাৰিলেহেঁতেন। এটাই ল'ৰা, সি আকৌ চহৰত পঢ়িবলৈ গৈ চহৰৰ ছোৱালীহে বিয়া পাতি আনিলে। এতিয়া জানো চহৰৰ ছোৱালীজনীয়ে বাৰু গাঁৱত এডজাষ্ট হ'ব পাৰিব, তোৰ লগত বাৰু মিলি খাব পাৰিবনে? তই সেই আগতো অকলে আছিলি, এতিয়াও সেই অকলেই থাকিব লাগিব আৰু। কিনো কৰিব আৰু, সকলো ভবামতে নহয় যে। ময়ো ভাবি আছিলোঁ গাঁৱৰ ভাল সংস্কাৰী ছোৱালী এজনীকে ল'ৰাটোলৈ বিয়া পাতি আনিম, এটাই ল'ৰা, বোৱাৰীজনীৰ লগত ভালকৈ থাকিম থকা কেইদিন। কিন্তু কি কৰিবা আৰু, ল'ৰাই নিজৰ পচন্দ মতে চহৰৰ ছোৱালী আনিছে, সিয়ে সুখত থাকক দিয়ক, সি সুখত থাকিলে মই সুখী। বোৱাৰীজনী হৈছে নাই চাই আহাগেচোন যোৱা। অ এয়া আমাৰ বোৱাৰী আহিলে। বোৱাৰীজনী দেখাই শুনাই বেয়া নহয় বাৰু, এতিয়া আৰু তোমাৰ লগত ভালদৰে মিলি কুলি খাব পৰাটোহে লাগে আৰু। তোমাৰ নামটো কি আই? ইছ জুৰি শৰ্মা, ধুনীয়া নাম, বৰ ধুনীয়া নাম। আহা এইখিনিতে ধাৰী এখন আনি বহাহি, তোমাক আমি শিৰত সেন্দুৰ দিয়া নিয়মখিনি কৰোঁ। বাবু মোৰ বৰ অশান্তি লাগিছে অ, তুমি সোনকালে চাকৰি এটা বিচৰাৰ ব্যৱস্থা কৰা, নহ'লে মই এইদৰে গাঁৱত থাকিব হ'লে মই পাগল হৈ যাব লাগিব। যি ৰাতিপুৱা এইখন ঘৰত সোমাইছাহিহে মাত্ৰ তোমাৰ আমনি লাগিব হ'লেই নে? কিনো ইমান বেয়া পাইছা তুমি, সকলোতো নৰ্মেলে আছে। মাৰ বাবে সকলো নৰ্মেল হ'ব পাৰে, কিন্তু মোৰ বাবে নহয়। এইখন ঘৰত সোমোৱাৰে পৰা ইজনীৰ পিছত সিজনী, সিজনীৰ পিছত ইজনী মানুহ আহিয়ে আছে, আহিয়ে আছে। ইমানকৈনো মানুহৰ ঘৰলৈ মানুহ আহে নে? মোৰ একেবাৰে ভৰি চুই চুই আমনি লাগি গৈছে, আৰু মোক ঘিনো লাগে লোকৰ ভৰি এইদৰে চুবলৈ। মই নোৱাৰো আৰু বুইছা, সোনকালে তুমি চহৰত চাকৰি এটা বিচাৰিবলৈ যোৱা, আৰু চাকৰিটো পালেই আমি আৰু চহৰতে থাকিম দেই, ইয়ালৈ নাহো আৰু। হ'ব দিয়া, মই যিমান পাৰো সোনকালে চাকৰি এটা ব্যৱস্থা কৰিম। পাৰি শুনাচোন। অ মা, তুমি তুমি কেতিয়াবা আহিলা নেকি ৰুমলৈ? নাই অ, মই এইমাত্ৰ আহিছোঁহে। মই বোৱাৰীজনীক চাহ একাপ দিবলৈ আহিছিলোঁ, তাই এইখন ঘৰলৈ অহাৰে পৰা এতিয়ালৈকে পানী এটুপিও মুখত দিয়া নাই, সেয়েহে তাইৰ বাবে চাহ একাপকে বনাই আনিছিলোঁ মই। নালাগে নালাগে, সেইখিনি চাহ মই খাব নোৱাৰো। মই দেখিছোঁ নহয় আপুনি জুহালত জুই ফুৱাই ফুৱাই চাহ বনাই আছিলে, মই এইদৰে জুইত ফুৱাই ফুৱাই বনোৱা চাহ খাব নোৱাৰো দেই, কিবা ধোঁৱা ধোঁৱা গোন্ধ পাওঁ। মই ইয়াত থাকিলে জুইত বনোৱা একো বস্তুৱেই খাব নোৱাৰো, মই নেখোৱাকৈ থাকিম। একোৱাই নেখোৱাকৈ থাকিলে কেনেকৈ হ'ব মাজনী? মই নেখোৱাকৈ থাকিলে একো মোৰ প্ৰব্লেম নহয়, কিন্তু এইদৰে জুইত ধোঁৱা ধোঁৱা গোন্ধোৱা বস্তুবিলাক বনোৱা খালেহে মোৰ অসুবিধা হ'ব। গতিকে এইখিনি চাহ আপুনি লৈ যাওক, আপুনি খাই পেলাওকগৈ, মই নাখাওঁ। অ' দিয়া তেতিয়াহ'লে, নোখোৱা যদি ময়ে খাই পেলাওঁগৈ। তুমি এইদৰে কান্দি আছা যে, তুমি জুৰিয়ে কোৱা কথাখিনি শুনা পালা নহয়নে? অহ মই তহঁততে পাতি থকা সকলোখিনি কথাই শুনিলোঁ, ভাবিছিলোঁ ভাবিছিলোঁ তই মোক নজনোৱাকৈ বিয়া পাতিলি পাতিলি আৰু, এতিয়া অন্তত তই মই বোৱাৰীজনী একেলগে এইখন ঘৰতে থাকিম সুখেৰে। কিন্তু কিন্তু বোৱাৰীজনীয়ে দেখোন গাঁৱত থাকিবই ইচ্ছা নকৰে। হয়ো দেচোন, সৰুৰ পৰা চহৰত ডাঙৰ দীঘল হোৱা ছোৱালী গাঁৱৰ পৰিৱেশত মিলিব নোৱাৰে, সেইটো ভাবিয়েই দুখ লাগিছে অ। অতদিনে অকলশৰেই থাকিলোঁ আৰু এতিয়াও মই অকলশৰেই দিনবোৰ পাৰ কৰিব লাগিব। মা তুমি ইমান দুখ নকৰিবা, তুমি কেনেকৈ ভাবিলা তোমাক এৰি আমি চহৰত অকলশৰে থাকিবলৈ যাম বুলি? আমি যদি চহৰত থাকিবলৈ যাওঁ তোমাকো আমাৰ লগতে চহৰলৈ লৈ যাম। নালাগে অ বাবু, তই তই মোক চহৰলৈ নিব নালাগে, সৰুৰ পৰা গাঁৱতেই ডাঙৰ দীঘল হ'লোঁ, গাঁৱৰেই বোৱাৰী হ'লোঁ, আৰু বাকী থকা দিন কেইটাও মই গাঁৱতেই পাৰ কৰিব বিচাৰোঁ অ। তই তই সোনকালে চহৰলৈ যা,
চাকরি এটা যোগাড় করে বয়ারিজনীক চহরত থাকিবলে ব্যবস্থা এটা করে দে। মই ইয়াতেই থাকিম। এইখন ঘর বাপেরটোয়ে বড় আশারে বনাইছিল। এইখন ঘরত মোর বহুত স্মৃতি জড়িত হয়ে আছে, গতিকে এইখন ঘর এড়ি যাওয়ার কথা মই কোনোদিন ভাবিব নোৱাৰো। আর মই যদি চহরলৈ গুছি যাও দেউতার এইখিনি সা সম্পত্তি কোনে চোয়া চিতা করিব? গতিকে তহত হলে চহরত শান্তিরে থাক গৈ বুপাই, মাথু মোর খবর রাখিবি, মাঝে মাঝে গা বেয়া বলে খবর পালে মারক চাবলৈ এপাক আহিবি। মরার আগত তোর মুখখন দেখিলে অন্তত মই শান্তিরে মরিব পারিম। ও হব মা, সিমানকৈ দুখ নকৰিবা, তোমাক দুখত দেখিলে মোরও অন্তরখনে হাহাকার করে উঠে। ও কি করিবা, উপায় নাই। বাবু, তই কালিলৈ ৰাতিপুৱাই যাবি চহৰলৈ চাকৰি এটা যোগাৰ কৰিবলৈ। কিন্তু যোৱাৰ আগতে তই ঘৰখনলৈ গেছ ষ্ট'ভ এটা আনি থৈ যাবি। দেখিছই নহয় বোৱাৰীজনীয়ে জুইত বনোৱা বস্তু খাবই নোৱাৰে, এনেকৈ নোখোৱাকৈ থাকিলে তাইৰ কি অৱস্থা হ'ব? গতিকে তই গেছ ষ্ট'ভ এটা কিনি থৈহে চহৰলৈ যোৱাৰ কথা চিন্তা কৰ। চহৰলৈ যোৱাটো বাৰু পাছৰ কথা, কিন্তু কালিলৈ ৰাতিপুৱাই মই ঘৰলৈ গেছ ষ্ট'ভ এযোৰ কিনি আনিম। বোপাই, সোনকালে কিনি আনিবি, আৰু তোৰ হাতত যদি পইচা নাই কবি, ময়ে দিম পইচাটো। হব মা, ঠিক আছে বাৰু, এতিয়া মোৰ হাতত পইচা কেইটামান আছে, মই কালিলৈ ৰাতিপুৱাই গেছ চিলিণ্ডাৰ এযোৰ আনিবগৈ পাৰিম দিয়া। বজা, এতিয়া শুই থাকগৈ, ৰাতি ভালে মানেই হ'ল। বোৱাৰী, আজি বোলে বাবু চহৰৰ পৰা উভতি আহিব নোৱাৰে হয়নে? আৰে অ বোৱাৰী, অ এই দেখোন একেবাৰে শুয়ে আছে, ইমান টোপনি গৈ আছেনে? গা চা বেয়া নেকি আকৌ? হে ভগৱান, বোৱাৰীজনী দেখোন তময়ময় জ্বৰ উঠি আছে, এইবাৰো গাটো যদি ইমান বেয়া তাই বাৰু মোক ক'ব পৰা নাইনে? এতিয়া ৰাতিও হ'ল নহয়, এইক মেডিকেললৈ নিনিলে ঘৰত ৰাখিলে ভাল নহ'ব কথাটো, কিবা কৰি হ'লেও তাইক মেডিকেললৈ নিবই লাগিব। যাওঁচোন মদনৰ ওচৰলৈকে যাওঁ, মদনে গাঁওবুঢ়া ঘৰৰ গাড়ীখন চলাই নহয়, তাকে গাড়ীখন লৈ আহিবলৈ কওঁ, বোৱাৰীজনীক এবাৰ মেডিকেলত দেখাই আনোগৈ। ডক্টৰে কৈছে বোৱাৰীজনীৰ গাটো বোলে এইকেইদিন ভালকৈ খোৱা বোৱা নকৰাৰ বাবে হৈছে, আৰু তাই বোলে বহুত বেছি চিন্তাটো আছে, সেয়ে ডক্টৰে তাইক অকণমান খোৱা বোৱাৰ প্ৰতি চকু ৰাখিবলৈ কৈছে, আৰু সময়মতে যদি মেডিচিনখিনি খুৱাওঁ খুব সোনকালে সুস্থ হৈ উঠিব বুলিয়ে কৈছে। তেতিয়াহ'লে আপোনাৰ আৰু দায়িত্ব বাঢ়িলে, এতিয়া বোৱাৰীক খুব প্ৰতিপাল কৰিব লাগিব। অ নহয় দে, মই যদি বোৱাৰীজনীক প্ৰতিপাল কৰি সুস্থ কৰি তুলিব নোৱাৰোঁ, মইনো শাহুজনী আছোঁ কিয়? আৰু তাইক মই বোৱাৰী বুলি নাভাবোঁ, বুজিছেনে মদন? তাইক মই নিজৰ ছোৱালীৰ দৰেই ভাবোঁ, মোৰ বাবে বাবুও যেনেকুৱা এওঁ তেনেকুৱা, কিন্তু তাইহে বুজি নাপায়। হ'লেও উপায় নাই, তাইক প্ৰতিপাল কৰিবই লাগিব, ইফালে বাবুও ঘৰত নাই। আপোনালোকক পদূলিতে নমাই দিলে আপুনি বোৱাৰীজনীক ঘৰলৈকে লৈ যাব পাৰিবনে? হ'ব মদন, পদূলিতে নমাই দিবি, তোৰ এইখন সহায় বৰ কামত আহিল, বুজিছ? তই যদি গাড়ীখন নাঙিলিহেঁতেন মই বোৱাৰীজনীক মেডিকেললৈ কেনেকৈ আনিলোঁ হয়, বৰ ডাঙৰ উপকাৰ কৰিলিব বোপাই। বিপদে আপোনালোকে সহায় কৰিবলৈ নহ'লে ন ওচৰ চুবুৰীয়া কিহৰ আৰু। ৰাতিটো চকুটি পেটা নমৰাকৈ ৰাতি পুৱালে, বোৱাৰীজনীয়ে গাটো অকণমান ভাল পাইছেনে নাই জানো? জুৰি, অ জুৰি, মই গাটো অকণমান ভাল পাইছোঁ, আপুনি মোৰ লগত যথেষ্ট কষ্ট কৰিলে, যাওকচোন এতিয়া আপুনি অকণমান শুই লওকগৈ। কিন্তু বোৱাৰী, তোমাক এনেকৈ অকলে এৰি মোৰ শুবলৈ যাবলৈ ভাল লগা নাই। মা, মই কালিতকৈ এতিয়া বহুতখিনি ভাল পাইছোঁ, মোৰ একো নহয়, যাওক আপুনি অকণমান শুই লওকগৈ। মা, অ মা, জুৰি। আৰে বাবু, তই ইমান পুৱাই পুৱাই ঘৰ ওলালিহি দেখোন। অ মা, তুমি কালি ৰাতিয়ে জানো জুৰিৰ গাটো বেয়া বুলি কোৱা নাছিলা, সেয়ে মোৰ ৰাতিটো চিন্তাতে টোপনিয়ে নাহিল, পুৱাই ঘৰলৈয়ে গুচি আহিলোঁ। আৰু জুৰি, বেয়া নাপাবা, তোমাৰ গাটো বেয়া বুলি শুনি মই চহৰত থাকি একেথেৰে থাকিব নোৱাৰিলোঁ, সেয়ে মই চাকৰি নিবিচাৰি ঘৰলৈকে গুচি আহিলোঁ। নাই নাই বাবু, মই বেয়া পোৱা নাই, আৰু মই ভালহে পাইছোঁ তুমি চহৰৰ পৰা চাকৰি নিবিচৰাকৈ ঘৰলৈ গুচি আহিলা। নালাগে আৰু দিয়া, তুমি চহৰত চাকৰি কৰিবলৈ যাব নালাগে, মায়ে কৈছিলে নহয় ইয়াতে থাকি তুমি কিবা এটা কৰাৰ কথা, গতিকে তুমি ইয়াতে থাকি কিবা এটা কৰা আৰু, চহৰত চাকৰি কৰিবগৈ নালাগে। জুৰি, তুমি এইদৰে কৈছা যে? অ বাবু, মই ভুল আছিলোঁ, মই যোৱা ৰাতি জ্বৰত শুই পৰিছিলোঁ যদিও মই সকলোখিনি শুনি আছিলোঁ কাণে, মোৰ বাবে মায়ে যথেষ্টখিনি কষ্ট কৰিলে, আৰু মাৰ মৰমে মই যে ভুল আছিলোঁ সেইটো প্ৰমাণ কৰি দিলে। অ সঁচাকৈ চহৰতকৈ গাঁৱৰ মানুহৰ মনবোৰেই বেলেগ, মোৰ গাটো বেয়া বুলি গম পাই ওচৰ চুবুৰীয়া সকলোৱে আহি খবৰ লৈছেহি, গাঁৱৰ মানুহবিলাকে স্বাৰ্থ নোহোৱাকৈ এজনে আনজনক সহায় কৰিবলৈ আগবাঢ়ি আহে, এইবিলাক দেখি মই সঁচাকৈ বৰ ভাল পাইছোঁ, আৰু মই নিজকে বহুত ভাগ্যৱান বুলি ভাবিছোঁ মই যে গাঁৱৰ বোৱাৰী হ'বলৈ পাৰিলোঁ। মা, আপুনি পাৰে যদি মোক ক্ষমা কৰি দিব,
মই আপোনাৰ লগত বহুত বেয়া ব্যৱহাৰ কৰিলোঁ। কিন্তু এতিয়াৰ পৰা মই আৰু আপোনাৰ লগত বেয়া ব্যৱহাৰ নকৰোঁ। আমি দুয়োজনী মাক জীয়েকৰ দৰে থাকিম। আপুনি মোক ঘৰৰ কামখিনি শিকাই দিব। ময়ো গাঁৱতে থাকি গাঁৱৰ এজনী সংস্কাৰী বোৱাৰী হ'ব বিচাৰোঁ। জুৰিমাজনী, মই আজি সঁচাকৈয়ে বহুত সুখী। মই এজনী চহৰৰ লক্ষ্মী বোৱাৰী পালোঁ। চিন্তা নকৰিবা, তোমাক মই সকলো কামতে পাকৈত কৰি ল'ম। গাঁৱত সকলোৱে তোমাক সংস্কাৰী বোৱাৰী বুলি ক'বই লাগিব। তেতিয়াহে ভাল লাগিছে, আমাৰ ঘৰলৈ চহৰৰ সংস্কাৰী আৰু লক্ষ্মী বোৱাৰী এজনী আহিলে।